10,000 নাচনী একেলগে নচুৱাই ৱৰ্ল্ড ৰেকৰ্ড কৰিব ওলাইছো, বিহুটোক বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰিব ওলাইছো। তহঁতে ডেইলি অসমৰ মানুহক নচুৱাই আছো আৰু আমি নাচি আছো। আমি যিদিনা তহঁতক নচুৱাবলৈ আৰম্ভ কৰিম নহয় পিতাই, ৰক্ষা নাপাবি। হা, কি কলি? মন্ত্ৰীয়ে বিহু পাতিব? অঁ, মোক পুৱা লাগি ভাগি দিব না কৈছে। অঁ, তইতো থাকিবই লাগিব, তই নহ'লেতো আকৌ বিহুৱে নহ'ব। অঁ, মই মেইন মানুহ ন। অঁ, হেৰি কৰিবি, গৰু বিহু দিনা তোকে মালা চালা পিন্ধাই ধুনীয়াকৈ গাটো ধুৱাই দিম। তাৰমানে মই গৰু? এটা এপিষ্টেণ্ট ডাইৰেক্টক আপুনি গৰু বুলি ক'লে উপেন্দা? এই তিৰি মনে মনে কওঁ, ভয় খাইছে ন? ভয় খোৱা নাই, কিন্তু এই ওচৰে পাঁজৰে চৰি ফুৰা গৰুবিলাকে যদি তোক গৰু বুলি গালি পৰা শুনে, আৰে সিহঁতে মোক খুচিবলৈ খেদি ফুৰিব ন? সিহঁত মানে মোৰ পাতি নহয়, কিন্তু তোক গৰু বুলি কোৱাটো সিহঁতৰ বাবে এটা লাজৰ কথা দেচোন। জানো কি কৈছে আপুনি, তই বুজিবও নালাগে বাৰু। হেৰি, এই কি বুলি কয়, এই মন্টুক তই ক'ত পাইছিলি? তিনিআলিত। তিনিআলিত, ঠিক আছে, মই মন্টুক লগ কৰি আহোঁ, তই যা। কনৈ, আৰে অফিচলৈ যা, মই মন্টুক লগ কৰি অফিচলৈ গৈ আছো, যা। আচ্ছা গোলাপ দা, ক ফাৰ্ষ্ট নিউজ। এই কথা এটা জানিবলৈ আহিলো। এই আপুনি বোলে 1986ৰ পৰা 18 বছৰ ফৌজত থাকি? এই গোলাপ দা, সেইটো কথা মই জানো, মোৰ কথাখিনি শেষ হৈ ল'ব দিয়ক। হয় নেকি? অঁ ক। আপুনি বোলে মনটোক দম দিলে? অ', সেইকাৰণে মোৰ পিছত মিডিয়া লগাই দিছে। এই নাই লগোৱাও, নে তোক দম দিবলৈ পঠিয়াইছে মোক? এই নাই পঠোৱা, মানে আপুনি মনটোক কিয় দম দিলে সেই কেছটো কওক, পাৰিলে মই নিউজ এটা বনাই দিম। চাবি দেই ল'ৰা, 1986ৰ পৰা। গোলাপ দা, সেইটো কথা মই জানো, আপুনি মেইন কেছটো কওক। আরে পাতনিটো মেলি লবলে দে, পাতনি সাতনি একো নালাগে, মন্টুক কিয় দম দিলে সেটো কথা কও। হে কুকুরে বিহু পাতে? ও ভাল কথা, বিহু পাতিব লাগে, বিহু আমাৰ জাতীয় উৎসৱ, সেটো আমাৰ পৰম্পৰা। ও, সেই বুলি জেঠত বিহু পতাটো আমাৰ পৰম্পৰা নহয়, সেটো পাগলামি বুলি কয়। এ গোলাপ দা, পাতিছে পাতক দিয়ক, বিহু অসমীয়াৰ আবেগ। বিহুৰ নামত আধুনিক নৃত্য প্ৰতিযোগিতা পতাটোও চাগে আমাৰ আবেগ ন? ধনী ধনী মানুহৰ ঘৰ চাই বিহু হুঁচৰি মৰাটোও চাগে আমাৰ পৰম্পৰা। চতত বহাগৰ আদৰণিৰ পৰা জেঠত বহাগে বিদায়লৈকে মানুহৰ ঘৰে ঘৰে চান্দা তুলি লাখ লাখ টকা দি গায়ক মাতি ৰাতিটো হুলস্থুল কৰি মঞ্চৰ কাষতে বোকা নৃত্য কৰাটোও চাগে আমাৰ পৰম্পৰা নহয় জানো? গোলাপ দা, ৰ'ব দেই, আপুনি এই মাত্ৰ কোৱা কথাখিনি এবাৰ কেমেৰাত কৈ দিয়ক, বুম নিউজ এটা বনাই ভাইৰেল কৰি দিম বাপেকে। আহ, একো লাভ নাই বুজিছ, একো লাভ নাই। তাহানি ভূপেন দাই ঠিক কথাই কৈ গৈছে, আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। যাবলৈ বাকী নাই আৰু, অলৰেডি গ'লেই। এলাহৰি গাঁও পঞ্চায়ত।